হয় খুবেই ভাল লাগিছে যেহেতু দেশখনৰ যি উন্নয়নৰ ধাৰাটো অসমখনৰ যি ৰূপৰেখা উন্নয়নৰ ৰূপৰেখা প্ৰগতিৰ যি ৰূপৰেখা সেই ৰূপৰেখাত নিজকে একাত্ম কৰিবলৈ পাই খুবেই সুখী হৈছোঁ ইয়াৰ আগতে মই বেলেগ দলত থাকোঁতে কেৱল মাত্ৰ বিৰোধী বুলিয়েই চৰকাৰখনৰ সকলো উন্নয়নমূলক কাম কাজবিলাক বিৰোধ কৰি গৈছিলোঁ কিন্তু অন্তৰৰ পৰা কিন্তু উন্নয়নৰ ছবিখন দেখা পাইছিলোঁ চকুৱেদি কিন্তু মুদি আছিলোঁ চকু মুদি আছিলোঁ উন্নয়নখিনি আমি চকুৰে নেদেখাৰ ভাও জুৰি আছিলোঁ এতিয়া যিহেতু পৰিয়ালটোলৈ আহিছোঁ নিজৰ অন্তৰ খুলি আহিছোঁ এতিয়া পৰিয়ালৰ বিজেপি পৰিয়ালৰ এজন হিচাপে খুবেই ভাল লাগিছে আৰু এইটো একদম 100% খাটাং যে আমাৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰীগৰাকী পুনৰ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'বলৈ গৈ আছে আকৌ এবাৰ মোদী চৰকাৰ হয় খুবেই ভাল লাগিছে যিহেতু দেশখনৰ যি উন্নয়নৰ ধাৰাটো অসমখনৰ যি ৰূপৰেখা উন্নয়নৰ ৰূপৰেখা প্ৰগতিৰ যি ৰূপৰেখা সেই ৰূপৰেখাত নিজকে একাত্ম কৰিবলৈ পাই খুবেই সুখী হৈছোঁ ইয়াৰ আগতে মই বেলেগ দলত থাকোঁতে কেৱল মাত্ৰ বিৰোধী বুলিয়েই চৰকাৰখনৰ সকলো উন্নয়নমূলক কাম কাজবিলাক বিৰোধ কৰি গৈছিলোঁ কিন্তু অন্তৰৰ পৰা কিন্তু উন্নয়নৰ ছবিখন দেখা পাইছিলোঁ চকুৱেদি কিন্তু মুদি আছিলোঁ চকু মুদি আছিলোঁ উন্নয়নখিনি আমি চকুৰে নেদেখাৰ ভাও জুৰি আছিলোঁ এতিয়া যিহেতু পৰিয়ালটোলৈ আহিছোঁ নিজৰ অন্তৰ খুলি আহিছোঁ এতিয়া পৰিয়ালৰ বিজেপি পৰিয়ালৰ এজন হিচাপে খুবেই ভাল লাগিছে আৰু এইটো একদম 100% খাটাং যে আমাৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰীগৰাকী পুনৰ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'বলৈ গৈ আছে আকৌ এবাৰ মোদী চৰকাৰ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।